বন্ধুসকল মই সঞ্জিতা আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা 5 HP ডিজেল ইঞ্জিন। এই ইঞ্জিনটোত মানে এটা আৱাজ দিছে, কৈছে ভিতৰত ইঞ্জিনটো যেতিয়া ষ্টাৰ্ট হয় বুলি কৈছে এটা আৱাজ দিয়ে বুলি কৈছে। এই আৱাজটো কিহৰ কাৰণে দিয়ে আপোনালোকে চাই থাকিব, ভিডিঅ'টো অলপ স্কিপ নকৰিব, শেষলৈকে চাবলৈ চেষ্টা কৰিব। আপোনালোকক মই আজি এইটো আৱাজটো কিহৰ কাৰণে দিয়ে আৰু কি কৰিলে মানে ভাল হ'ব এইটো যে বুজোৱা হ'ব। আৰু মানে কি ভিডিঅ'টো অলপ স্কিপ নকৰিব, শেষলৈকে চাবলৈ চেষ্টা কৰিব আপোনালোকে, নহ'লে আধা ভাগে যদি চাই আপোনালোকে একো বুজি নাপাব, সেইকাৰণে আপোনালোকে ভালে চাই থাকিব। এতিয়া মেইন কথাটো হৈ গ'ল, ইয়াৰ মানে যিটো আৱাজ আহিছে বুলি কৈছে, ইয়াৰ যিটো কেম চাপটো মানে কি ঢিলা হৈ আছে। চাওক আপোনালোকে, মানে ই পাম্পৰ লগত কানেকশ্যন হৈ থাকে। পাম্পৰ লগত হৈ থাকিলে মানে ই কি হয়, কেতিয়াবা মানে যদি বেছি লছ হৈ যায় মাতটো মানে আপ ডাউন কৰে। মানে এইটো এটা মেইন আপোনালোকে মন কৰিব। তেনে সৰু ভিডিঅ' এটা দিছোঁ আপোনালোকক, 6-7 মিনিট ভিডিঅ' চাই থাকিব আপোনালোকে। আৰু এই বস্তুটো মানে কৰিবলৈ হ'লে আপোনালোকে যিটো মানে কেমৰ মানে য'ত বলটো থাকে দেখিছে আপোনালোকে, এই বলটোতো আপোনালোকে লুজকৈ অলপ টান কৰি দিবলৈ, তেতিয়া কেম চাপডাল টান হৈ গ'লে মানে কি ইয়াৰ ভিতৰত যিটো আৱাজ মানে পিনিয়নটো মানে অলপ আগলৈ গুচি আহে, সেইকাৰণে ভিতৰত আৱাজ দিছিলে। আমি এতিয়া এই বস্তুটো মানে অলপ হাৰ্ড কৰি দিম, তেতিয়া মানে কি হ'ল কেমডাল টাইট হ'ব, তেতিয়া মানে কি হ'ল আপোনালোকৰ চাউণ্ডটো ভাল হৈ থাকিব। আৰু মানে ইয়াৰ যিটো ইঞ্জিনৰ ভিতৰত আৱাজ দিছিলে সেই আৱাজটো নিদিব আপোনালোকে। ভালদৰে মন কৰিব আমি কি বস্তু খুলি আছোঁ আৰু কেনেকৈ কৰি আছোঁ। বন্ধুসকল এই ভিডিঅ'টো দিয়া মেইন উদ্দেশ্যটো হৈ গৈছে মানে কি বহুত লোকে মানে কি হ'ল ইঞ্জিনৰ ভিতৰত যদি আৱাজ দিয়ে, 5 HP ডিজেল ইঞ্জিনৰ কথা কৈ আছোঁ মই, তেতিয়া কি হয় বহুতে মানে গোটেই ইঞ্জিনটো খোলে। মানে কি 5 HP ডিজেল ইঞ্জিনত মানে ধৰক 8 HP হওক বা 5 HP হওক, মানে এই ইঞ্জিনবিলাকত মানে কি হ'ল আপোনালোকে খুলিব প্ৰয়োজন নাই। মানে ইয়াত বিশেষ বস্তু নাথাকে ভিতৰত। মানে ধৰক আপোনালোকৰ পিনিয়ন 2টা থাকিলে, এই ফাৰ্ষ্টত 3টা থাকে ধৰক, মানে আপোনালোকৰ পিনিয়নকেইটা থাকে ধৰক, পিনিয়নকেইটা ঢিলা হ'লেও আৱাজ দিয়ে। ধৰক আপোনালোকে গোটেই ইঞ্জিনটো খুলি নল'ব, কাৰণ ইঞ্জিন খুলিবলৈ একো প্ৰয়োজন নাই। সেইকাৰণে মানে এই ভিডিঅ'টো মই দি দিলোঁ আপোনালোকক। মানে কি হ'ল, যেতিয়া কেমডাল যদি বাহিৰলৈ ওলাই দিয়ে, মানে তেতিয়া কি হ'ল আপোনালোকৰ মানে যিটো কেংচাপৰ লগত যিটো পিনিয়ন থাকে তাৰ লগত মানে আগা পিছাকৈ চলাৰ কাৰণে সেই আৱাজ দিব পাৰে। আৰু আপোনালোকে এটা কথা মন কৰিব, ই যদি যেতিয়া কেংচাপডাল যদি ধৰক মানে ধৰক পিনিয়নটো যদি ধৰক লছ হৈ থাকে, তেতিয়া আপোনালোকে টাইমিং কভাৰ খুলি ল'ব। আৰু এটা কথা মন কৰিব, যেতিয়া কেম পিনিয়নটো যদি ওলাই আহে, ওলোৱা সোমোৱা কৰি থকাৰ লগে লগে মানে কি হ'ল ইয়াৰ আৱাজটো যিটো মানে চাউণ্ড ছিষ্টেমটো মানে কি হ'ল এবাৰ বাঢ়িব এবাৰ কমিব, এবাৰ বাঢ়িব এবাৰ কমিব, তেনেকুৱা ধৰণৰ কৰি থাকে। মানে সেইকাৰণে আপোনালোকে কি হয়, বহুতে কি হয় সেই চাউণ্ডটো আপ ডাউন কৰাৰ কাৰণে কি কিছুমানে গভৰ্ণৰ চেঞ্জ কৰিবলৈ বিচাৰিব, ধৰক কিছুমানে পাম্প নজেলটো বনাবলৈ বিচাৰিব। সেইকাৰণে মই এই ভিডিঅ'টো দিছোঁ। আপোনালোকে প্ৰথমতে এই বস্তুটো চাব যে এই বস্তুটো আপোনালোকে হাৰ্ড হ'ল নে নহ'ল। আমি এতিয়া টানি চাইছোঁ, হাৰ্ড হৈ গ'ল। এই তেনেকুৱা ধৰণে কৰি ল'ব আপোনালোকে। যদি আপোনালোকৰ যদি লছ হৈ থাকে, তেতিয়া মানে কি হ'ল আপোনালোকে পাম্প নজেল বনোৱাই থাকিব, নহ'লে আপোনালোকৰ ধৰক কিবা কিবি বনাই থাকিব, বহুত খৰচ হৈ যাব। সেইকাৰণে মই ভিডিঅ'টো দি দিছোঁ আপোনালোকক। মানে মানে ছুটি ভিডিঅ'। আৰু যদি ভিডিঅ'টো চাই কিবা এটা যদি ভাল পালে আপোনালোকে যেন পায় লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব। বন্ধুসকল এতিয়া আপোনালোকে ভালদৰে মন কৰিব, আমি এতিয়া কেমডাল আপোনালোকক টানি দেখাই দিম ধুনীয়াকৈ। মানে ধৰক পূৰা হাৰ্ড কৰি দিলোঁ, আপোনালোকে চাই ল'ব। মানে কি হয়, যদিহে আপোনালোক ওলোৱা সোমোৱা কৰে, তেতিয়া আপোনালোকে অসুবিধা কৰিব। সেইকাৰণে আপোনালোকে মন কৰি ল'ব পাম্প নজেল বনোৱাৰ আগত। এইটো কাৰণেও আপোনালোকে পাম্প নজেল মানে বনাবলগীয়া হৈ যায়। মানে কি ধৰক লছ হৈ থাকিলে মানে আপোনালোকে ধৰক পাম্প নজেল বনাই দিয়াৰ পিছতো ভাল নহ'ব। সেইকাৰণে আপোনালোকে প্ৰথম আপোনালোকে কেমডাল চাই ল'ব। আমি এতিয়া ফিনিচিং জামটো দি দিছোঁ, আপোনালোকে ভালদৰে মন কৰি থাকিব আমি কেনেকৈ দি আছোঁ। আৰু আপোনালোকে বহুতে মানে কি কমেণ্টত জনাইছে যে মোৰ ভিডিঅ'বিলাক চাই মেলি মানে ধৰক বহুতে মানে ধৰক পাৱাৰ টিলাৰো বনাইছে, ধৰক 5 HP ডিজেল ইঞ্জিনো বনাইছে, আৰু তাৰ বেমাৰবিলাকৰ বিষয়ে বহুতখিনি কথা জানিব পাৰিছে। বহুত ভাল লাগিছে মানে কি আপোনালোকে কমেণ্ট বক্সত জনাইছে, আৰু জনাব তেনেকুৱা ধৰণে জনাব আৰু কি আপোনালোকে জানিছে বনাবলৈ। আৰু যদি কিবা অসুবিধা হয় মোক কমেণ্ট বক্সত জনাব, কি সমস্যা হৈছে আপোনালোকৰ পাৱাৰ টিলাৰত হওক বা 8 HP ডিজেল ইঞ্জিন হওক বা 5 HP বা ধৰক আপোনালোকৰ ৱাটাৰ পাম্পবিলাকত যদি কিবা অসুবিধা হৈ আছে মোক জনাব, মই আপোনালোক যিমান পাৰোঁ সহায় কৰিবলৈ চাম। বন্ধুসকল আমি এতিয়া ধৰক ইয়াৰ যিটো ট্ৰেফিক এক্সাষ্টটো আমি চেক কৰিম। আমি যিকোনো এটা ইঞ্জিন মানে কি হ'ল ধৰক কিবা যদি সমস্যা হৈ যায়, প্ৰথমে আমি ট্ৰেফিক এক্সাষ্টটো আমি চেক কৰোঁ। মানে 5 HP ডিজেল ইঞ্জিনৰ বা হওক যিকোনো ইঞ্জিনৰ মানে ট্ৰেফিক এক্সাষ্টটো মানে ট্ৰেফিক কভাৰখনৰ ছাইডত আমি মানে মন কৰোঁ। আপোনালোকে তেনেকৈ মন কৰি ল'ব। ধৰক আপোনালোকে যদি ধৰক ট্ৰেফিক এক্সাষ্টৰ যদি কিবা যদি প্ৰব্লেম হয়, শিকিবলৈ যদি কিবা প্ৰব্লেম যদি হৈ আছে, আপোনালোকে মোৰ ভাগৰ ভিডিঅ' বহুত দিয়া আছে, আপোনালোকে চাব পাৰে। 8 HP হওক বা 5 HP হওক বা আপোনালোকৰ পাৱাৰ টিলাৰ হওক বা ধৰক পাৱাৰ টিলাৰ যিকোনো পাৱাৰ টিলাৰ হওক আপোনালোকৰ, আৰু CD পাম্পৰ হওক, মোৰ ভিডিঅ' বহুত দিয়া আছে। তাত গৈ আপোনালোকে ট্ৰেফিক এক্সাষ্টটো ভালদৰে শিকি ল'ব পাৰিব। বহুত মানে ধৰক সহজে বুজোৱা আছে আৰু বহুত মানে পদ্ধতিত বুজোৱা আছে। আপোনালোকে কোনটো পদ্ধতিত ভাল পায় আপোনালোকে নিজে চিলেক্ট কৰি মেলি আপোনালোকে শিকি ল'ব পাৰিব। মোৰ ভিডিঅ'বিলাকত গৈ চাই ল'ব আপোনালোকে। কি হ'ল মানে কি ট্ৰেফিক এক্সাষ্ট যদি ভালদৰে নহয়, তেতিয়াও মানে কি এটা ইঞ্জিনত মানে আৱাজ আহি থাকে। মানে ধৰক কিছুমানৰ মানে খিটিকে চাউণ্ড আহি থাকিব, ডাঙৰকৈ চাউণ্ড ওলাই থাকিব। মানে সেইকাৰণে আপোনালোকে এইটো বস্তু মন কৰিব, আপোনাৰ ট্ৰেফিক এক্সাষ্টটো ভালদৰে মন কৰি ল'ব। বেছি লজত থাকিলে বেছি আৱাজ দিয়ে। আমি এতিয়া ষ্টাৰ্ট কৰি মেলি দেখাম, আপোনালোকে ভালদৰে মন কৰিব। ষ্টাৰ্ট হোৱাৰ পিছত যদি আৱাজ দিয়ে, তেতিয়া আমি কি কৰিম, মানে যিফালে আমি ষ্টাৰ্ট দিম মানে যিটো ষ্টাৰ্টিং কভাৰটো আমি খুলিম। বন্ধুসকল আৰু আজিৰ পৰা আপোনালোকে ভয় নকৰিব। যদি ইঞ্জিনৰ ভিতৰত যদি আপোনালোকৰ যদি কিবা যদি চাউণ্ড দিয়ে, তেতিয়া মোলৈ ফোন কৰিব। মোৰ ফোনৰ মানে নাম্বাৰ ওপৰত দিয়া আছে, আপোনালোকে চেভ কৰি ল'ব। যদি কিবা অসুবিধা হয় ফোন কৰিব মোলৈ। আমি এতিয়া ষ্টাৰ্ট দিব লৈছোঁ, আপোনালোকে ভালদৰে মন কৰিব।
বন্ধুসকল আমাৰ মেকানিকজনে কৈছে যে ঠিকে আছে বুলি কৈছে, মানে যিটো আৱাজ দিছে বুলি কৈছে সেইটো নাইকিয়া হৈ গ'ল। এতিয়া আমি মানে একো খুলিবলগীয়া নহ'ল আৰু তেনেকৈ কম খৰচত হৈ গ'ল। আপোনালোকৰ যদি তেনেকুৱা যদি হৈ থাকে ভিডিঅ'টো ভালদৰে চাই ল'ব, আমি কি কৰিলোঁ ভালদৰে মন কৰি মেলি আপোনালোকে মানে ধৰক কামটো কৰিব। আৰু তাতকৈ যদি আপোনালোকৰ যদি আৱাজ দি থাকে মোলৈ ফোন কৰিব আপোনালোকে। আৰু ভিডিঅ'টো আপোনালোকে শেষলৈ চাব। আপোনালোক সকলোলৈ বহুত বহুত ধন্যবাদ।